লোকসভাৰ পৰা বহিষ্কাৰ হল তৃণমূল কংগ্ৰেছৰ সাংসদ মহুৱা মৈত্ৰা। কি সাংসদ শ্ৰীমতী মহুৱা মৈত্ৰাৰ আচৰণ অনৈতিক আৰু সংসদ সদস্য কে ৰূপ মে অশোভনীয় হে আৰু ইছ কাৰণ কো লোকসভা সদস্য বনে ৰহনা উপযুক্ত নহীঁ হোগা। ইছলিয়ে সংকল্প কৰতী হে কি উন্হেঁ লোকসভা কি সদস্যতা সে নিষ্কাশিত কৰ দিয়া যায়। জো সদস্য ইস প্ৰস্তাৱ কে পক্ষ মে হাঁ কে হ্যাঁ, জো বিৰোধ মে না কে, মেৰে বিচাৰ মে নিৰ্ণয় হাঁ ৱালো কে পক্ষ হোৱা, হাঁ ৱালো কে পক্ষ হোৱা প্ৰস্তাৱ স্বীকৃত হোৱা। অভিযুক্ত হৈছে মৈত্ৰাই ডুবাই স্থিত ব্যৱসায়ী দৰ্শন হীৰানন্দানীৰ ব্যৱসায়িক স্বাৰ্থ পূৰণ কৰিবলৈ লোকসভাৰ মজিয়াত প্ৰশ্ন উত্থাপন কৰিছিল। তেওঁৰ কাৰ্যকালৰ মূল 60টা প্ৰশ্নৰ 50টা প্ৰশ্নই হীৰানন্দানীক ব্যৱসায়িকভাৱে লাভান্বিত কৰিছিল। এই অভিযোগ উত্থাপন কৰিছিলে বিজেপিৰ সাংসদ নিশিকান্ত দুবে, আৰু অভিযোগ উত্থাপন কৰাৰ পিছত গোটেই বিষয়টো এথিক্স কমিটিৰ ওচৰলৈ গৈছিল। এথিক্স কমিটিয়ে 450 পৃষ্ঠাৰ প্ৰতিবেদন দাখিল কৰিছিল সংসদৰ মজিয়াত, লোকসভাৰ মজিয়াত, আৰু সেই প্ৰতিবেদন উত্থাপন হোৱাৰ পিছত আজি লোকসভাৰ অধ্যক্ষ ওম বিৰলাই ভইচ ভোটৰ যোগেদি, মৌখিক মতদানৰ যোগেদি বহিষ্কাৰ কৰিলে মহুৱা মৈত্ৰাক। উনে লোকসভা কি সদস্যতা সে নিষ্কাশিত কৰ দিয়া যায়। জো সদস্য ইস প্ৰস্তাৱ কে পক্ষ মে হাঁ কে হ্যাঁ, জো বিৰোধ মে না কে, মেৰে বিচাৰ মে নিৰ্ণয় হাঁ ৱালো কে পক্ষ হোৱা, হাঁ ৱালো কে পক্ষ হোৱা প্ৰস্তাৱ স্বীকৃত হোৱা। অভিযোগ উত্থাপন হৈছে মহুৱা মৈত্ৰাক আত্মপক্ষৰ যি সুযোগ সেই সুযোগ দিয়া নহ'ল, আৰু বিজেপি চৰকাৰে প্ৰতিহিংসাৰ উদ্দেশ্যৰে মহুৱা মৈত্ৰাৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন কৰিলে। বিষয়টো হৈছে মহুৱা মৈত্ৰাই তেওঁৰ সাংসদ হোৱাৰ পিছত পোৱা লগইন আইডি আৰু পাছৱৰ্ড লোকসভাৰ ৱেবছাইটটো ব্যৱহাৰ কৰিবলৈ লগইন আৰু পাছৱৰ্ড তেওঁ হীৰানন্দানীক দি দিছিলে, আৰু সেই লগইন আৰু পাছৱৰ্ড হীৰানন্দানীয়ে ব্যৱহাৰ কৰি ৱেবছাইটটোত প্ৰৱেশ কৰিছিল, আৰু সেই প্ৰশ্নবোৰ তেওঁ নিজেই সেই ৱেবছাইটটোত লিখি দিছিলে। যি দুগৰাকী ব্যক্তিয়ে ভাষ্য প্ৰদান কৰিছে, এগৰাকী হৈছে হীৰানন্দানী, দৰ্শন হীৰানন্দানী। তেওঁ ডুবাইস্থিত ভাৰতীয় দূতাবাসত তেওঁৰ ভাষ্য প্ৰদান কৰিছে, যি আইনমতে গ্ৰহণযোগ্য। আৰু দ্বিতীয়জন ব্যক্তি হৈছে মহুৱাৰ মৈত্ৰাৰ পূৰ্বে পৰিচিত তেওঁৰ সংগী, যাৰ সৈতে মহুৱা মৈত্ৰাৰ এতিয়া সম্বন্ধ নাই। দুইজন ব্যক্তিৰ ভাষ্যৰ ভিত্তিত মহুৱা মৈত্ৰাৰ বিৰুদ্ধে এথিক্স কমিটিয়ে পৰামৰ্শ দিলে বহিষ্কাৰ কৰিব লাগে বুলি, আৰু এথিক্স কমিটিৰ পৰামৰ্শ পিছত মৌখিক ভোটেৰে বহিষ্কাৰ কৰা হ'ল মহুৱা মৈত্ৰা। উনে লোকসভা কি সদস্যতা সে নিষ্কাশিত কৰ দিয়া যায়। জো সদস্য ইস প্ৰস্তাৱ কে পক্ষ মে হাঁ কে হ্যাঁ, জো বিৰোধ মে না কে, মেৰে বিচাৰ মে নিৰ্ণয় হাঁ ৱালো কে পক্ষ হোৱা, হাঁ ৱালো কে পক্ষ হোৱা প্ৰস্তাৱ স্বীকৃত হোৱা। কৃষ্ণনগৰ সাংসদ মহুৱা মৈত্ৰাৰ সাংসদ পদ খাৰিজ হৈছে। নিৰ্বাচনলৈ আৰু বেছিদিন নাই, 3 মাহ মাথো নিৰ্বাচনলৈ বাকী। মহুৱা মৈত্ৰাৰ সাংসদ পদ খাৰিজ হোৱাৰ এই বিষয়ে অনাগত নিৰ্বাচনত কেনেকৈ প্ৰভাৱ পেলায়, যদিও বা ইণ্ডিয়াৰ সহযোগী দলসমূহে মহুৱা মৈত্ৰাক সমৰ্থন দিছে আৰু চৰকাৰৰ এই কাৰ্যক ৰাজনৈতিক প্ৰতিহিংসা বুলি অভিহিত কৰিছে, অনাগত সময়ত সমগ্ৰ বিষয়টোৱে ইণ্ডিয়াৰ সহযোগী দলসমূহৰ ওপৰত কেনেদৰে প্ৰভাৱ বিস্তাৰ কৰে সেয়া লক্ষণীয় হ'ব, আৰু সমান্তৰালকৈ সমগ্ৰ বিষয়টোৱে নিৰ্বাচনত কেনেদৰে প্ৰভাৱ বিস্তাৰ কৰিব সেয়াও লক্ষণীয় হ'ব। লোকসভাৰ পৰা বহিষ্কাৰ হ'ল তৃণমূল কংগ্ৰেছৰ সাংসদ মহুৱা মৈত্ৰা। কি সাংসদ শ্ৰীমতী মহুৱা মৈত্ৰাৰ আচৰণ অনৈতিক আৰু সংসদ সদস্য কে ৰূপ মে অশোভনীয় হে আৰু ইছ কাৰণ কো লোকসভা সদস্য বনে ৰহনা উপযুক্ত নহীঁ হোগা। ইছলিয়ে সংকল্প কৰতী হে কি উন্হেঁ লোকসভা কি সদস্যতা সে নিষ্কাশিত কৰ দিয়া যায়। জো সদস্য ইস প্ৰস্তাৱ কে পক্ষ মে হাঁ কে হ্যাঁ, জো বিৰোধ মে না কে, মেৰে বিচাৰ মে নিৰ্ণয় হাঁ ৱালো কে পক্ষ হোৱা, হাঁ ৱালো কে পক্ষ হোৱা প্ৰস্তাৱ স্বীকৃত হোৱা। অভিযুক্ত হৈছে মৈত্ৰাই ডুবাইস্থিত ব্যৱসায়ী দৰ্শন হীৰানন্দানীৰ ব্যৱসায়িক স্বাৰ্থ পূৰণ কৰিবলৈ লোকসভাৰ মজিয়াত প্ৰশ্ন উত্থাপন কৰিছিল। তেওঁৰ কাৰ্যকালৰ মূল 60টা প্ৰশ্নৰ 50টা প্ৰশ্নই হীৰানন্দানীক ব্যৱসায়িকভাৱে লাভান্বিত কৰিছিল। এই অভিযোগ উত্থাপন কৰিছিলে বিজেপিৰ সাংসদ নিশিকান্ত দুবে, আৰু অভিযোগ উত্থাপন কৰাৰ পিছত গোটেই বিষয়টো এথিক্স কমিটিৰ ওচৰলৈ গৈছিল। এথিক্স কমিটিয়ে 450 পৃষ্ঠাৰ প্ৰতিবেদন দাখিল কৰিছিল সংসদৰ মজিয়াত, লোকসভাৰ মজিয়াত, আৰু সেই প্ৰতিবেদন উত্থাপন হোৱাৰ পিছত আজি লোকসভাৰ অধ্যক্ষ ওম বিৰলাই ভইচ ভোটৰ যোগেদি, মৌখিক মতদানৰ যোগেদি বহিষ্কাৰ কৰিলে মহুৱা মৈত্ৰা। উনে লোকসভা কি সদস্যতা সে নিষ্কাশিত কৰ দিয়া যায়। জো সদস্য ইস প্ৰস্তাৱ কে পক্ষ মে হাঁ কে হ্যাঁ, জো বিৰোধ মে না কে,
मेरे विचार में निर्णय हाँ वालों के पक्ष में प्रस्ताव स्वीकृत हुआ। অভিযোগ উত্থাপন হৈছে মহুয়া মৈত্রাক আত্মপক্ষৰ যি সুযোগ সেই সুযোগ দিয়া নহল আৰু বিজেপি চৰকাৰে প্ৰতিহিংসাৰ উদ্দেশ্যৰে মহুয়া মৈত্রাৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন কৰিলে। বিষয়টো হৈছে মহুয়া মৈত্রাই তেওঁৰ সাংসদ হোৱাৰ পিছত পোৱা লগইন আইডি আৰু পাছৱৰ্ড লোকসভাৰ ৱেবছাইটটো ব্যৱহাৰ কৰিবলৈ লগইন আৰু পাছৱৰ্ড তেওঁ হীৰানন্দানীক দি দিছিলে আৰু সেই লগইন আৰু পাছৱৰ্ড হীৰানন্দানীয়ে ব্যৱহাৰ কৰি ৱেবছাইটটোত প্ৰৱেশ কৰিছিল আৰু সেই প্ৰশ্নবোৰ তেওঁ নিজেই সেই ৱেবছাইটটোত লিখি দিছিলে। যি দুগৰাকী ব্যক্তিয়ে ভাষ্য প্ৰদান কৰিছে, এগৰাকী হৈছে হীৰানন্দানী, দৰ্শন হীৰানন্দানী। তেওঁ ডুবাইস্থিত ভাৰতীয় দূতাবাসত তেওঁৰ ভাষ্য প্ৰদান কৰিছে যি আইনমতে গ্ৰহণযোগ্য। আৰু দ্বিতীয়জন ব্যক্তি হৈছে মহুৱা মৈত্রাৰ পূৰ্বে পৰিচিত তেওঁৰ সংগী, যাৰ সৈতে মহুৱা মৈত্রাৰ এতিয়া সম্বন্ধ নাই। দুইজন ব্যক্তিৰ ভাষ্যৰ ভিত্তিত মহুৱা মৈত্রাৰ বিৰুদ্ধে এথিক্স কমিটিয়ে পৰামৰ্শ দিলে বহিষ্কাৰ কৰিব লাগে বুলি, আৰু এথিক্স কমিটিৰ পৰামৰ্শ পিছত মৌখিক ভোটেৰে বহিষ্কাৰ কৰা হ'ল মহুৱা মৈত্রা। উনে লোকসভা কি সদস্যতা সে নিষ্কাশিত কৰি দিয়া যায়। জো সদস্য ইস প্ৰস্তাৱ কে পক্ষ মে হা কে হ্যাঁ, জো বিৰোধ মে না কে হ্যাঁ, মেৰে বিচার মে নিৰ্ণয় হাঁ ৱালো কে পক্ষ মে প্ৰস্তাৱ স্বীকৃত হোৱা। কৃষ্ণনগৰ সাংসদ মহুৱা মৈত্রাৰ সাংসদ পদ খাৰিজ হৈছে। নিৰ্বাচনলৈ আৰু বেছিদিন নাই, 3 মাহ মাথো নিৰ্বাচনলৈ বাকী। মহুৱা মৈত্রাৰ সাংসদ পদ খাৰিজ হোৱাৰ এই বিষয়ে অনাগত নিৰ্বাচনত কেনেকৈ প্ৰভাৱ পেলায়, যদিও বা ইণ্ডিয়াৰ সহযোগী দলসমূহে মহুৱা মৈত্রাক সমৰ্থন দিছে আৰু চৰকাৰৰ এই কাৰ্যক ৰাজনৈতিক প্ৰতিহিংসা বুলি অভিহিত কৰিছে, অনাগত সময়ত সমগ্ৰ বিষয়টোৱে ইণ্ডিয়াৰ সহযোগী দলসমূহৰ ওপৰত কেনেদৰে প্ৰভাৱ বিস্তাৰ কৰে সেয়া লক্ষণীয় হ'ব, আৰু সমান্তৰালকৈ সমগ্ৰ বিষয়টোৱে নিৰ্বাচনত কেনেদৰে প্ৰভাৱ বিস্তাৰ কৰিব সেয়াও লক্ষণীয় হ'ব।